শ্রদ্ধে দর্শক যোগাত্মক দৃষ্টি আজি খন্ডলে সকলকে আদরণি জানাইছো মই যদি খণ্ডত আমি দেখাব চেষ্টা করেছিলাম কার্বি আংল বিভিন্ন সংস্কৃতির প্রাচুর্যর কথা আজি আর বহু কথা কবলে আছে কার্বি আংল জলপ্রপাতের কথা কব আছে কার্বি সংস্কৃতির কথা কবলে আছে আর কার্বি পর্যটনের কথা কবলে আছে আহক আজি আমি চাও কার্বি আংল অনুপম সৌন্দর্য আর বিভিন্ন বৈশিষ্ট্যতার কথা চোদ্দীয় দর্শক আমি এটা আবরতাম ক্রাফট সেন্টারত আছো ইতে ডিফু সহরের মাজতে ডিফু কাউন্সিল কার্বিলং কাউন্সিল এই করেছে ইয়াত আগতে ফরে লেন্ড ইনক্রস হয়ে আসে এটা ক্রাফট সেন্টার এন্টারটেইনমেন্ট জোন করেছে আর লগতে ব্যাপক প্লেন্টেশন করিয়া আজি এজন মানুষ আপনার লগ করাই দিন যাদব পায়াঙর নিচিনায় কাম করে আছে ইয়াৰ গোটেই কাৰ্বি আংলঙৰ বিশেষকৈ ডিপু অঞ্চলত বিভিন্ন ঔষধি বিভিন্ন গছ গছনি তেখেতে ইয়াত পোহপাল দি ডাঙৰ কৰিছে আৰু আকৰ্ষণীয় কথা এইটোৱেই ইয়াত চব পোৱা যায় এইপিনে এইটো এটা খুব ডাঙৰ চাইজৰ এইটো বেল এয়া হোমথিৰা টেঙা হোমথৰীয়া টেঙা ইয়াত সকলো বস্তু আছে চিভিয়াৰ পৰা আৰম্ভ কৰি মেডিচিনেল প্লেণ্টছ বিভিন্নখিনি আছে কমলা মৌচুম্বী ইয়াত মাধুৰী বিভিন্ন প্ৰজাতিৰ আমাৰ ফল মূল গোটেইখিনি আছে এয়া আহিছোঁ আমি এতিয়া এইটো মৌচুমী এইটো মৌচুম্বী আপোনাৰ নামটো কি আৰু কি ধৰণৰ কাম আপুনি কৰি আছে কাৰ্বি আংলঙত মোৰ নাম দীনেশ পাদিয়েৰী আমি ঊনৈছশ সোতৰ চনৰ তেৰ নৱেম্বৰত আমাৰ এই ভূমি পূজন হৈছিলে এই পাৰ্কৰ পাৰ্কখনৰ কাৰণে ইয়াত কি কি বস্তু আছে ইয়াতে আমি বিভিন্ন ধৰণৰ ফল মূল লগাইছোঁ তাৰপিছত মোৰ ঘৰ নলবাৰী নলবাৰী ঘগৰা পাৰ্ক মানে অৰিজিনেল নলবাৰী কিন্তু মই এতিয়া প্ৰায় কাৰ্বি আঙলৰ স্থায়ী বাসিন্দাৰ নিচিনাই হ'লোঁ মই ত্ৰিছ বছৰ চলি আছে কাৰ্বিঙতে এই হয় হয় মই আগতে ৰিক্ৰেচন পাৰ্কত আছিলোঁ ৰিক্ৰিয়েশ্যন পাৰ্কত তাত মই মেডিচিনেল প্লেণ্ট কালেকশ্যন কৰিছিলোঁ তাত মই প্ৰায় ছশবিধ কালেকশ্যন আৰু মই এজন মাননীয় ৰঞ্জন বৰুৱা আৰু তেতিয়া আমাৰ সেই মাননীয় কাৰ্যবাহী সদস্য মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰঙা ছাৰৰ নেতৃত্বত আমি কাৰ্বি আংলংখন মানে গ্ৰীনেৰী কৰাৰ কাৰণে চেষ্টা কৰিছিলোঁ ইয়াতে ইয়াতে মই ষাঠি বিধ ফল মূল লগাইছোঁ আৰু আমাৰ যিবিলাক বিলুপ্তি প্ৰায় গছ গছনি কাৰ্বি আংলঙৰ পৰাই বিলুপ্তিৰ প্ৰায় গছ গছনি সেইবিলাক আমি সংৰক্ষণ কৰিছোঁ ইয়াতে মই আমাৰ ইণ্ডিজেনিয়াছ মানে লোকেল বা স্থানীয় যিবিলাক গছ গছনি ফল মূলৰ ফল তাৰপিছত মৌচুমী আছে বেল বিভিন্ন ধৰণৰ বেলৰ গছ সংৰক্ষণ কৰিছোঁ মই মধুৰিআম কৰিছোঁ প্ৰায় তেৰটা ভেৰাইটি মধুৰিআম আছে কৰদৈ আছে ৰহদৈ আছে চপেত লেটেকু তাৰপিছত আপোনাৰ মমাই লেটেকু পনিয়ল ঔটেঙা আৰু ৰবাব টেঙা মৌচুমী আপোনাৰ কঁঠাল বিভিন্ন ধৰণৰ যিবিলাক আপোনাৰ প্লাম ঔষধি যিবোৰ মেডিচিন হয় অসমখন অসমখন ঔষধিযুক্ত দ্ৰব্যৰ কাৰণে অতি উপযোগী ঠাই বুলি কোৱা হয় হয় ইয়াত ঔষধিটো দ্ৰব্য কি কি আছে মেডিচিনেল প্লেণ্ট কি কি হয় হয় কাৰ্বিংলংটো গোটেই কাৰ্বিংলাংখনেই মেডিচিনেল প্লেণ্ট মানে ভৰি আছে আমি যিপিনে যাওঁ হয়তো আমাৰ সিমান অভিজ্ঞতা নাই আমাৰ ইয়াতে মই হেৰি যি আমাৰ লোকেল ভাষাত কৈছোঁ মই হয়তো কিছুমান অসমীয়া নাম মই বিচাৰি পোৱা নাই মেহেক হান্থু হান ৰিচাং হান ক্ৰয়দি হানচাংবি এইবিলাক মানে আমাৰ লোকেল নাম এইবিলাক বস্তু আছে লেমন গ্ৰাছ আছে সেইটো বাহিৰৰ বস্তু ষ্টেবিয়াটো বাহিৰৰ বস্তু অসমত যিটো চুগাৰৰ কাৰণে কয় সেইটো হয় সেইটো হেৰি ষ্টেবিয়া ষ্টেবিয়াটো কিবা এটা চুগাৰৰ আছে ষ্টেবিয়া আছে তাৰপিছত গিলো আছে আজিকালি আপোনাৰ যিটো আমাৰ লোকেল ভাতকৈ জগাঞ্চ ৰাউলফিয়া চাৰপেণ্টেনীয়া আমি কওঁ তাক অৰ্চন তিতা তেনেকুৱা ধৰণৰ আমি বিভিন্ন ধৰণৰ গছৰ সংৰক্ষণ কৰিছোঁ কিমান গছ কৰিলে এতিয়াতো মই য'ত আগত পাৰ্কখনত আছিলোঁ তাত মই ছশবিধ মেডিচিনেল প্লেণ্ট লগাইছিলোঁ ইয়াতে দুখৰ ওপৰত আছে আৰু আমাৰ যিবিলাক আমাৰ থলুৱা মানুহখিনি খাদ্য হিচাপে ব্যৱহাৰ কৰে যিবিলাক আমি জংঘলত বিচাৰি পাওঁ তেওঁলোকে আনি পেলাই সেই এটা খাদ্য আৰু মই দেখিছোঁ আমাৰ থলুৱা মানুহখিনি মানে বেলেগ মেডিচিন নালাগে যেনেকৈ হান্থু হান্তুটো ব্লাড পিউৰিফাৰ কাৰণে ব্যৱহাৰ কৰা যায় অঁ তেজ আৰু আপোনাৰ যিটো আমাৰ কাছিডৰীয়া বুলি কয় হয়তো লোকেল বেলেগ জেগাত বেলেগ বেলেগ ক'ব পাৰে এওঁলোকে হানমৈছু বুলি কয় হানমুটো যদি আপোনাৰ গাৰ বিষ হৈছে আপোনাৰ বডি পেন হৈছে সেইটো আপুনি বইল কৰি পেলাই বা খাৰ দি পেলাই সেইটো খাব পাৰে মৈচু আৰু আপোনাৰ যেনেকুৱা আপোনাৰ এই মধুহলেং আৰু হানচাংবি হানচাংবিটো মই চাইণ্টিফিক নাম পাইছোঁ কিন্তু অসমীয়া নাম তাক পোৱা নাই হান চাংবিটো আপোনাৰ যদি কাৰোবাৰ পেটৰ কিবা প্ৰব্লেম এটা হয় সেইটো আপুনি খাৰ খাব পাৰে বা মেহেকটো মেহেকটো কিবা যদি এটা প্ৰব্লেম পেটৰ কমপ্লেইন পায় সেইটো দালিৰ লগত খাৰ বনাই খাওক আপুনি তাৰ পিছত তাৰ ফলাফলটো লাভ কৰিব ইয়াতে আমি বিভিন্ন ধৰণৰ এই গছবিলাক লগাইছোঁ এইটো আমাৰ চপেতা গছ এইটো চপেতা চিকু বুলি কয় এইটো কৰদৈটেঙা মধুৰিআম আছে এইফালে এনেকুৱা ধৰণৰ আমাৰ এইটো এইটো অৱশ্যে বাহিৰৰ গছ আমাৰ ৰঙা চন্দন ৰঙা চন্দনটো ইয়াৰ একচুৱেলি আমাৰ আমি এতিয়া ইয়াৰ হেৰি ক'ব নোৱাৰিম কিন্তু ইয়াতে বহুত ভেলু ৰঙা চন্দন বগা চন্দন আছে এইটো এইটো ৰঙা চন্দন ৰঙা বগা চন্দন সেইফালে আছে এইটো কঁঠালৰ বিভিন্ন ধৰণৰ কঁঠাল আপোনাৰ এইটো তলৰ পৰা লাগিব কিছুমান হালধীয়া হ'ব কিছুমান ৰঙা হ'ব এনেকুৱা এইযোৰ এইবিলাক ৰবা টেঙা আছে এই প্লাম আছে হয়নে মই একচুৱেলি চধ দশক এইটোৱে বুজাব খুজিছোঁ যে কাৰ্বি আংলংখন ঔষধি দ্ৰব্য ঔষধি মেডিচিন প্লেণ্ট যিবোৰ আছে তাৰ কাৰণে একদম ৰম্য স্থান আচলতে দীনেশ পাটগুৰি নলবাৰী ঘগ্ৰাপৰা মানুহ কিন্তু তেখেতে কাৰ্বি আংলঙত নিজে আপোন কৰি ল'লে ইয়াতে আছে কিমান বছৰ ধৰি আছে মই ত্ৰিছ বছৰ ত্ৰিছ বছৰ ত্ৰিছ বছৰ ধৰি আহি তেওঁৰ দুঠাইত অতি সুন্দৰ কাম কৰিছে যাদৱ পায়াঙে যেনেকৈ কৰিছিলে আমাৰ মাজুলীত তেওঁ সৰুকৈ যাদৱ পায়ঙৰ নিচিনাই কাম কৰি আছে মই মই দৰ্শক এইটোৱে ক'ব খোজোঁ এই কাৰ্বি আংলংখন আটাইতকৈ আকৰ্ষণীয় বস্তু মই দেখিছোঁ যিটো প্ৰাকৃতিক যিটো ইয়াত মানে ৰসে গুণে ভৰপূৰ মাটিত বা পৰিৱেশটো আৰু এইটো এই এটা ভৱিষ্যতৰ কাৰণে এইখন এটা এটা অক্সিজেন চ'ৰ্চ হ'ব পাৰে গোটেই অসম বা উত্তৰ পূবৰ কাৰণে অলৰেডি হয় আৰু হ'ব যেন পাইছোঁ কাৰণ তেওঁলোকে এতিয়া যেতিয়া যিমানকৈ শান্তিৰ এটা পৰিৱেশ আহিছে তাতকৈ এই তেতিয়াৰ পৰা এটা ডেভেলপমেণ্ট প্ৰচেছ আৰম্ভ হৈছে আৰু মই দৰ্শকক এটাই ক'ম যে আপোনালোক আহক আহি আপোনালোকে এই কাৰ্বি আংলঙত আহক ডিফুলে আহক আপোনালোকে এই নৈসৰ্গিক পৰিৱেশটো কি আচলতে ইয়াত বুজি পাব এটা কেনেকুৱা কথা হৈছে ইয়াত থকাৰ ব্যৱস্থা হৈছে আৰু এই নৈসৰ্গিক পৰিৱেশত কাৰ্বি সংস্কৃতি কাৰ্বি খাদ্য কাৰ্বি যিটো গোটেই সভ্যতাটো চাই আপোনালোক পুলকিত হ'ব বুলি মই বিশ্বাসী দৃঢ় বিশ্বাসী আচলতে মোৰ দৃষ্টিত এই ভৱিষ্যতে কাৰ্বি আংলঙত যদি এই ঔষধি গুণৰ ঔষধি বস্তু ঔষধি দ্ৰব্যসমূহৰ ডাঙৰকৈ এটা এটা প্লেণ্টেশ্যন কৰিব পৰা যায় ফাৰ্মাচিউটিকেল এটা হাব হ'ব পাৰে এইটো কি বস্তু বুলি কয় নুনি নুনি মানে ইয়াৰ টেঙা মিঠা লাগে ইয়াৰ ফলটো হয় আৰু এই মই মই অনুভৱ কৰিছোঁ এই নুনি গছ লগোৱাৰ কাৰণে এতিয়া বিভিন্ন ধৰণৰ চৰাই আবেলি যদি আপুনি আহে গোটেই চৰাই মানে ভৰি থাকিব আৰু ইয়াতে এটা মই কি হেৰি কৰিলোঁ যে মানে বেলেগ ভিজিটৰ কাৰণে মই প্ৰৱেশ নিষেধ ইয়াত যিমান চৰাই আছে আপুনি আচৰিত আবেলি যদি আহি পায় তেতিয়া মানে দেখিব যে গোটেই চৰাই ভৰি থাকিব নুনীৰ ফল খাবলৈ আৰু আমাৰ চৰাইবোৰ হয় হয় মই কাউঞ্চিলৰ আমাৰ কাউঞ্চিলৰ মাননীয় মুখ্য কাৰ্যবাহী সদস্য তুলিৰাং ৰম ছাৰ আমাৰ সচিব বন বিভাগৰ সচিব নিৰলা ফাংচুপি বাইদেউ তেখেতসকলৰ প্ৰচেষ্টাত আমাৰ গোটেই ধুনীয়া কৰি মই ৰাখিবলৈ মানে নিৰলা ফাংচুপি তেখেত আমাৰ ইয়াত টুৰিজিমৰ চেক্ৰেটেৰী ফৰেষ্টৰ চেক্ৰেটেৰীৰাম ৰংহাং চিফ তেখেতে এইটো মেইন ভিজনটো তেখেতৰে ভিজন আৰু খুব এটা ভাল কাম হৈছে ইয়াত আপুনি আৰু আৰু ষ্ট্ৰবেৰী আছে না ষ্ট্ৰবেৰী আছে ষ্ট্ৰবেৰী আছে আপোনাৰ বাহিৰৰ বস্তু ড্ৰেগন ফ্ৰুইট আছে ড্ৰেগন ফ্ৰুটটো এইটো ড্ৰেগন ফ্ৰুট ড্ৰেগন ফ্ৰুটটো কেতিয়া লাগে এইটো ড্ৰেগন ফ্ৰুটটো ছাৰ লাগিব ছাৰ এতিয়া এনেতো এপ্ৰিল মে' মাহত বেছি সময় বেছি লাগে তাৰপিছতে থাকে ছাৰ কিন্তু কম হয় এনে এপ্ৰিল মে' মাহত বেছি হয় ছাৰ ইয়াৰ ফলটো এই ফলটো খুব পপুলাৰ গোটেই বিশ্বতে পপুলাৰ এক্সোৱেলি ইউৰোপত খুব পপুলাৰ এয়া টেঙামৰা এয়া এয়া অমিতা লমা লমে লগা বুলি কয় অসমীয়াত ফল লমা লমে লাগে আমি সৰুতে পুহিছিলোঁ এইটোৱে হৈছে লম লমা লমে লগা এই অপূৰ্ব পৰিৱেশত খুব ভাল লাগিছে আৰু স্বাস্থ্যকৰ এটা পরিবেশ খুব প্ল্যান্টেশন হয়েছে থাকার ওসরের ক্রাফ্ট আর্টাইম ক্রাফ্ট সেন্টারটা খুব ধুনিয়াকে বনাইছে গোটে ডিফু অঞ্চল মানে দেখি ডিফু নগর ডিফু নগর যি অতি সুন্দরভাবে করেছে আর মূর য মানুষের পার্সেপশনটা আছে যে কার্বি নখন ভাল ঠাই মানে ইমান সফা নহয় বা লড়াই নার ইস্যু আছে মানে গোটাই আহি পেল ইয়াত থাকি মানে গোটে মূল ধারণাটা সলনি মানে আহ্বান জানাম আপনার আহক ডিফুলে হওক কাৰ্বি আংলং আহক কাৰ্বি সংস্কৃতি চাওক আৰু গোটেই পৰিৱেশটো উপভোগ কৰক বিৰতিৰ পিছত আকৌ আমি উভতি আহিছোঁ আৰু আমি আছোঁ চিলনীত চিলনী এটা অপূৰ্ব ঠাই এইখন লংগীত নদী সেই নদীখন দুই পিনৰ পৰা আহে এইপিনৰ পৰা আছে আৰু এইখন মাজতে এটা সৰু দ্বীপ আছে এটা আইলেণ্ড আছে তাৰপৰা নদীখন শিপিনৰ পৰা যায় আৰু ওপৰৰ পৰা আহিছে নদীখন খৰশ্ৰোতা এখন নদী যি মানে কবিৰ ভাষাত একেৰাহে বৈ অহা এটি বতি সুতি আৰু অতি অপূৰ্ব এক নৈসৰ্গিক পৰিৱেশত আছোঁ সেয়া হৈছে কাৰ্বি আংলং আজি আমাৰ অনুষ্ঠানটো যোগাত্মক দৃষ্টিত আমি চেষ্টা কৰি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে অসমতো ইমান ধুনীয়া ঠাই আছে আপোনাৰ ঘৰৰ ওচৰতে ইমান ধুনীয়া ঠাই আছে তাত আমি মানুহ আনিব পাৰোঁ আমাৰ পৰ্যটক আহিব পাৰে আমাৰ লগত আছে কাৰ্বি আং অটনমাছ কাউঞ্চিলৰ পৰ্যটন বিভাগৰ ডেপুটি ডিৰেক্টৰ শ্ৰীযুত ৰংহাং ধৰ আপুনি আপোনাৰ নামটো কওকচোন মিৰ্জাং ৰংহাং হয় এই কওকচোন বাৰু চিলনী এই ঠাইখিনি ক'ৰ কিয় চিলনী চিলনী বুলি কিয় কয় সেইটোতো নাজানো কিন্তু লোকেল নেম আকৌ লংচৌকাংথু বুলি এই পিকনিক স্পটৰ নাম দিয়া হৈছে ৰিভাৰৰ নামটো হ'ল নদীৰ নামটো হ'ল চিলনী আৰু পিকনিক যিটো ঠাইত নদীখন নাম চিলনী নেট নদী চিলনী বুলি কয় ঠাইৰ নাম পিছত ৰিক্ৰেচেণ্ট হ'ল লংচৌকাংথু এনেটো লংনীত নদী বুলি কয় হয় তাৰপিছত লংচৌ মানে ষ্ট'ন আৰু কাংথু মানে ব্লুমিং হয় আৰু কিমান দূৰত ডিফুৰ পৰা কিমান দূৰত আহিছিলোঁ টুৱেণ্টি ছিক্স কিলোমিটাৰ ফ্ৰম ডিফু আৰু আমাৰ পৰ্যটকৰ দুটা কটেজেছ আছে আৰু এখন আই বি আছে এখন কটেজত দুটা দুটাকৈ ৰুম আছে আৰু আই বিত দুটা ৰুম ট'টেল ছয়টা ৰুম আমাৰ ইয়াত আছে মই টুৰিষ্টক একমডেট কৰিব পাৰক হয় পৰ্যটক আহিব লৈছেনে এতিয়া আহিছে আহিব বুলি মই আশা কৰিছোঁ কেইজনমান আমাৰ লগত আপোনালোকৰ পৰিচিত ব্যক্তি আছে ডক্টৰ সমাজজ্যোতি মহন্ত সমাজ্যোতি মহন্ত শিৱসাগৰ কমাৰ্চ কলেজৰ তেখেত প্ৰিন্সিপাল তেখেতে অসমৰ বিভিন্ন সংবাদ মাধ্যমত খুব সঘনাই লিখি থাকে বাতৰি কাকতত বিশেষকৈ আপোনাৰ উপলব্ধি কি আহি পেলাই কেনেকুৱা লাগিছে আজি আজি ডিফু ঘূৰি কাৰ্বি আংলং ঘূৰি কেনেকুৱা লাগিছে অতি সুন্দৰ এখন স্থানৰ যেতিয়া এটা টুৰিজিম পটেঞ্চিয়েল এৰিয়া হিচাপে আমি তাত গঢ়িবলৈ হয় তেন্তে সেই স্থানডোখৰৰ আন্তঃগাঁথনি যাতায়ত ব্যৱস্থা আৰু ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যৰ এই গোটেই কথাবিলাকৰ ওপৰত নিৰ্ভৰ কৰে আৰু শেহতীয়াকৈ আহি ডিফুলে আহি এটা মই এটা মই ৰাজীৱ ক্ৰৰ লগত আলোচনা কৰিছোঁ যে এটা আমি এটা অদ্ভুত ধৰণৰ এটা পৰিৱৰ্তন দেখাব পাইছোঁ যিটো আমাৰ মানুহৰ জনমানসত ডিফুৰ প্ৰতি যিটো ধাৰণা আছিল কাৰ্বি আংলঙৰ প্ৰতি যিটো ধাৰণা আছিলে ইয়াত সম্পূৰ্ণ সলনি হৈছে ইয়াত এটা সুন্দৰ পৰিৱেশ গঢ় লৈ উঠিছে প্ৰাকৃতিক সৌন্দৰ্যৰ সমাহাৰ ইয়াত ঘটিছে ইয়াত বিভিন্ন টুৰিজিম স্পটবিলাকৰ আন্তঃগাঁথনি কৰা হৈছে অতি সুন্দৰ অত্যাধুনিক বিশ্বমানৰ এটা এবৰেটৰিয়াম ইয়াত গঢ়ি তোলা হৈছে গতিকে গোটেই দিশবিলাক দেখি এটা ভাৱ হৈছে যে কাৰ্বি আংলঙৰ এতিয়া যি শেহতীয়াকৈ যিটো পৰ্যটনস্থলীৰূপে ইয়াক গঢ় দি লোৱা হৈছে মই ভাবোঁ সমগ্ৰ অসমৰ কাৰণে ই পাথুৱে চুৰ হ'ব পাৰে চ' কাৰ্বি আংলঙৰ বুলি ক'লে অসমত আটাইতকৈ বেছি পৰিচিত এজন ব্যক্তি ৰংবং টেৰাং আছিলে বা আমাৰ আমাৰ ৰাজীৱ ক্ৰম তেখেতে অসমৰ অভিনয় জগতত অতিশয় পৰিচিত ব্যক্তি আজি তেওঁ আমাৰ লগত আহিছে ধন্যবাদ জনাইছোঁ অহাৰ কাৰণে আজি তেখেতৰ ঘৰতো গ'লোঁ ঘৰৰ পৰা আমি ইয়াত আহিছোঁ আপুনি এই এই ঠাইখন চিলনী কিয় বুলি কয় জানে নেকি বহুত আচলতে চিলনীজন নদীখনৰ নাম কিন্তু আকৌ লং লং নীত লং নীত অঁ এইটো খুব সকলো প্ৰিয় ৰংবং ট্ৰেঞ্চাৰৰ খুব প্ৰিয় নাম এইটো তেখেতে নিজে উল্লেখ কৰিছে লং নীত তেখেতে এছ পি এতিয়া তেখেতে গতিকে তেখেতে খুব প্ৰিয় নাম এইটো অঁ লং নীত নদীখনৰ নাম লং নীত গতিকে চিলনীৰ নামটো কিহলিটো বহুতেই বহুত ধৰণৰ কয় কাৰণে মই ক'ব নোৱাৰি সঠাভাৱে কিন্তু লং নীত নামটো পৰম্পৰাভাৱে লং নীত ন লং লং নীত কওকচোন এই মানে কাৰ্বি লোকসকলৰ বিষয়ে কাৰ্বি লোকসকল কাৰ্বিসকলৰ বিষয়ে আমি খুব মহিলাসকল মই যথেষ্ট মানে উদ্যমী দেখিছোঁ তেওঁলোকে কিবা কাম ব্যৱসায় কৰি খুব সহজ সৰল মানুহ তেওঁলোক কাৰ্বিসকলৰ বিষয়ে আপোনাৰ আপোনাৰ উপলব্ধি এতিয়া আপুনি চাওক বিশেষকৈ এতিয়া লকডাউনটো বহুতকৈ মানুহক পৰিৱৰ্তন আনিছে মানুহৰ জীৱন সংগ্ৰামৰ যিটো তাৰপিছত বিশেষকৈ ডিফুত কিন্তু আগৰ পৰাই পুৰুষসকলে নিজৰ নিজৰ কামত যায় কিন্তু মহিলাসকলো ছোৱালীসকলেও কোনো বহি আপুনি এতিয়া দেখো যে সন্ধিয়া যে সন্ধিয়াটো দেখিব হয়তো দুই তিনি ঘণ্ ঘণ্টাৰ কাৰণে হ'লেও তেওঁ বেপাৰ কৰিব আছে নিজৰ উপাৰ্জন কৰিব আছে মাংস পৰিছে গাহৰি মাংস হওক মুৰ্গী মাংস মাছ হওক তেওঁ পুৰি বিক্ৰী কৰিছে চানা বিক্ৰী কৰিছে ফুচকা বিক্ৰী কৰিছে তেনেকুৱা ধৰণৰ আৰু বিশ্বাস কৰোঁ ইয়াৰ কিছুমান ইয়াত নেমু পানী গৰমত দিয়া নেমু পানী দহ টকা নেমু পানী বিক্ৰী কৰি মানুহে এতিয়া ডেইলি দুই তিনি হাজাৰ টকা কমাই আছে কুঁহিয়াৰ ৰক বিছ টকা গিলাচ বিশ্বাসকৈ ধৰক পাঁচ ছয় হাজাৰকৈ ডেইলি কমাই আছে ল'ৰাবিলাকে তেনেকুৱা গতিকে তেওঁলোকে কোনো বহি থাকে আৰু বিশেষকৈ মহিলাসকল আৰু ছোৱালীসকল তেওঁলোকে মানে ভাবিব নে বেলেগ জেগা যে মহিলাসকলে মাছ কাটি মাংস কাটি তেওঁলোকে বিক্ৰী কৰি থাকে পথ পথৰ দাঁতিত বহি কিন্তু ভাল পায় গ্ৰেজুৱেট ল'ৰা ছোৱালী কিছুমান ছোৱালীও আছে কিছুমান মই দেখা পাওঁ যে তেওঁলোকে ফ্ৰী কলেজ চলিছে কোনো নাই তেওঁলোকে গোটেই তাত বহি অনলাইন ক্লাছো কৰি আছে তেওঁলোকে তাৰপাছত ইফালে তেওঁলোকে বেপাৰো কৰি আছে অনাগত দিনত কাৰ্বি আংলঙৰ যথেষ্ট উন্নতি হ'ব বুলি আশা কৰা পোৱা যায় যদিহে প্ৰপাৰ মাৰ্কেটিং হয় মাৰ্কেটিং ভাল হ'ব লাগিব আৰু আন্তঃগাঁথনি ভাল হ'ব লাগিব আপুনি কি ভাবে যে কাৰ্বি আংলংখন পৰ্যটনৰ ক্ষেত্ৰত আৰু উন্নতিৰ ক্ষেত্ৰত কি কি কৰিলে গোটেই অঞ্চলটোৰ উন্নতি হ'ব নিশ্চয়কৈ মই কাৰ্বি আংলঙৰ যিটো এটা পৰিৱেশ দেখিছোঁ ই এটা আন্তঃগাঁথনি এটা সুন্দৰভাৱে গঢ় লৈ হোৱা এটা পৰিক্ৰমা আৰম্ভ হৈছে ইয়াৰ লগে লগে ইয়াৰ যিবিলাক ইয়াৰ মানুহবিলাকৰ মাজত এটা আণ্টাৰপ্ৰেনেৰেল স্কিল দেখা পাইছোঁ তেওঁলোকে যে কিবা এটা কৰি আমি আগবাঢ়ি যাব লাগে এই ভাৱটো তেওঁলোকৰ মনলৈ আহিছে যিটো এটা আমাৰ বাবে আশাৰ বতৰা আৰু মই ভাবোঁ যিবিলাক পৰ্যটনস্থলী আছে এই পৰ্যটনস্থলীবিলাক অধিক আকৰ্ষণীয় কৰিবৰ কাৰণে একে দুটা যে বিশেষকৈ আইন শৃংখলাজনিত যিশটো যাতে খুব মন দিয়া ভাল বুলি মই ভাবোঁ কাৰণ যিহেতু যিহেতু আজি কিছু বছৰৰ পূৰ্বে কেইটামান ঘটনা ঘটিছিল যিটো ঘটনা এতিয়াও মানুহৰ মনটো এতিয়াও উদ্বেলিত কৰি ৰাখে মানুহক এটা চিন্তা এটা চিন্তাৰ ফালে লৈ যায় মই ভাবোঁ এই ঘটনাটো এই এতিয়া এতিয়া কিন্তু সেই পৰিৱেশ নাই আৰু এই কথাবিলাক আমি বিভিন্ন প্ৰক্ৰিয়াৰে কাৰণ এতিয়া টেকন'লজিৰ যুগ এতিয়া আমি প্ৰযুক্তিৰ যুগ এই প্ৰযুক্তিৰ যুগৰ মাজেদি কাৰ্বি আংলঙৰ যি অপূৰ্ব সম্ভাৰ যি সাংস্কৃতিক সম্ভাৰ যি খাদ্য পৰ্যটনৰ যিটো অপূৰ্ব সম্ভাৰ আন্তঃগাঁথনি ইয়াৰ যি প্ৰাকৃতিক সৌন্দৰ্যই এই গোটেই দিশবিলাক সামৰি তেওঁলোকে ভাল ধৰণে টেকন'লজি ব্যৱহাৰ কৰি ৰাইজৰ মাজলৈ লৈ যাওক মই ভাবোঁ ই ৰাষ্ট্ৰীয় নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো কাৰ্বি আংলংখন এটা পৰ্যটনৰস্থলী হ'ব পাৰে ধন্যবাদ এই পাৰ্চেপশ্যনটো ইম্পৰ্টেণ্ট যিটো মানে অভিনীল ঘটনাটো এইখিনি ছ'চিয়েল মিডিয়াত ইমানেই বেছি লচনা হ'ল সকলোৱে ভাল বেয়া মানুহ থাকে কিছুমান কিছুমান দুৰ্বৃত্তৰ কাৰণে এইটো ঘটনা ঘটিলে কিন্তু এইটো পাৰ্চেপশ্যনত যথেষ্ট আঘাত ঘটে কিন্তু এই পাৰ্চেপশ্যনটো চেঞ্জ কৰাৰ কাৰণে কাউঞ্চিলে কাম কৰিব লাগিব কাৰ্বি কাৰ্বি সমাজে কাম কৰিব লাগিব আপুনি কি ভাবে মানুহৰ মাজত মই এইটো পৰ্যটক অনাৰ কাৰণে এইটো খুব ইম্পৰ্টেণ্ট এটা ছ'চিয়েল মিডিয়া কেম্পেইন হ'ব পাৰে বা গোটেই গোটেই অঞ্চলটোৰ প্ৰমোচনৰ কাৰণে এক্সটেনচিভ প্ৰমোচনৰ দৰকাৰ আছে আপুনি কি ভাবে আজি অঁ এইটো বিশেষ আৰু চৰকাৰৰ মাজত কাউঞ্চিল যিটো অট'নমাছ কাউন্সিল তেওঁলোকেও এতিয়া আগভাগ ল'ব লাগিব আৰু তাৰ মাজত হয়তো টুৰিজিম ডিপাৰ্টমেণ্ট আছে তেওঁলোকে আগভাগ ল'ব লাগিব তেওঁলোকে বিভিন্ন ঠাইত হয়তো সৰু সৰু এড বনাব লাগিব তেওঁলোকে হয়তো বিশ ছেকেণ্ড ত্ৰিছ ছেকেণ্ডৰ সেইবোৰ তেওঁলোকে ছ'চিয়েল মিডিয়াত তেওঁলোকে সেইটো পোছাপ কৰিব লাগিব আৰু তাৰপিছত ইয়াত যিবোৰ যিবোৰ আছে য'ত য'ত চাবলগীয়া ঠাই আছে তেওঁলোকে সেইবিলাক ধুনীয়া ধুনীয়া ৱাটাৰফল আছে নদ নদী আছে সেইবিলাক দেখাই তেওঁলোকৰ ধুনীয়া ধুনীয়াকৈ তাত খাদ্য সম্ভাৰ কি কি আছে আমাৰ কাৰ্বিসকল ট্ৰেডিচনেল যিবিলাক সেইবিলাক গোটেইখিনি তেওঁলোকে চমুকৈ চমু আভাস এটা যিটো প্ৰমো অনুচায় বা তেওঁলোকে ইণ্টাৰনেটত এৰি দিব লাগে সেইটো যে আৰু ৰাইজৰ দায়িত্ব আছে যেনেকুৱা ঘটনা যেনেক্সট টাইম অঁ নেক্সট এইটো ৰাইজৰ প্ৰত্যেকটো এটা ঘটনা ঘটিটো আমাক জনাইছোঁ যে এনেকুৱা ঘটনা পূৰ্ণাবদ্ধি নহওক আৰু সকলোতে ভাল বেয়া আছে দুষ্কৃতিকাৰী সবতে সকলো সমাজতে আছে এইবোৰ আৰু অপৰাধীৰ কোনো দুষ্কৃতিৰ কোনো জাতি ধৰ্ম নাই তেওঁলোকৰ গতিকে তাত তেওঁলোকৰ আইনে তেওঁলোকৰ বিচাৰ চলি আছে গতিকে আইনে তেওঁলোকক যি শাস্তি দিব তেওঁলোকে দিব তেওঁলোকে নিশ্চয় শাস্তি পাব আৰু আমিও কামনা কৰোঁ যে দোষী যি জাতি ধৰ্ম আমি নাজানো মুঠতে তেওঁলোক অপৰাধী অপৰাধী এটা শাস্তি পাব লাগিব অকল কাৰ্বি আংলং বুলি নহয় পৃথিৱীত অসমৰ বিভিন্ন ঠাইত ঘটনা ঘটি আছে দুখী শাস্তি পাব লাগে আৰু যুদ্ধ যে দুখীয়া শাস্তি পাব যদি দুখী শাস্তি নাপায় তেতিয়াহ'লে আন অপৰাধীবিলাকৰ সাহস পাই যায় যদি যদি চৰম যদি শাস্তি পায় তেতিয়াহ'লে বেলেগ অপৰাধী অকণমান তেওঁলোক পি চহকি পৰিব তেওঁলোকে ধন্যবাদ জনাইছো মই এইটোৱে ক'ব খুজিছোঁ কাৰ্বি সমাজৰ ডাঙৰ ভূমিকা আছে কাৰণ কাৰ্বি সমাজ বুলি বিভিন্ন জাতি অকল কাৰ্বি আ নাট বড়োসকল আছে বাকী অসমীয়া মানে মানে যিটো ঘটনা যিটো কাৰ্বি আংলঙত থকা সকলো সমাজৰ স সকলো ব্যক্তি ইয়াত আছে সেইসকলৰ সকলোৰে দায়িত্ব হৈছে যিহেতু কাৰ্বি আংলঙৰ এই ঘটনা দুটাৰ কাৰণে কাৰ্বি আংলঙত সমগ্ৰ ছ'চিয়েল মিডিয়াতে হওক বা সমগ্ৰ ৰাজ্যতে বাহিৰতে অলপ বদনাম হৈ আছে সেইটো ৰে এনেকুৱা ঘটনা যাতে নেক্সট টাইম নহয় সেইটো আমি সকলোৱে জোৰ দিব লাগিব ধন্যবাদ চৈধ্য দৰ্শক আমি এটা অপৰূপ ঠাইত আপোনাক ঠাই দেখুৱাব আনিছোঁ এইটো হৈছে ডিক্ৰুপি ৱাটাৰফলছ মেজেষ্টিক দিগ্ৰুপি ৱাটাৰফলছ দিগৰূপী ৱাটাৰফলছ তলতে ভেলুঘাট ইয়াতে এটা হায়দ্ৰপাৰ প্ৰকল্প হৈ আছিলে এইটো ডক মকাৰ পৰা প্ৰায় পঁচিছ কিলোমিটাৰ দূৰত আৰু ডিক্ৰুপি ওৱান আৰু ওপৰত আৰু এটা ৱাটাৰফলছ আছে বুলি কোৱা হয় পোন্ধৰ বিছ মিনিটমান ট্ৰেকিং কৰিলে সেইটো ৱাটাৰফলছ পায় আৰু এইটো যিটো ৱাটাৰফলছ উত্তৰ পূবৰ ভিতৰতে এটা এটা সৰ্ববৃহৎ ওৱান অফ দ্য বিগেষ্ট ৱাটাৰফলছ ইন দ এণ্টায়াৰ নৰ্থ ইষ্ট আৰু যি অপূৰূ পৰি পৰিৱেশ মই এটাই ক'ব বিচাৰোঁ যে আমাৰ চিনেমা জগতৰ মানুহখিনি তেওঁলোক আহক ইয়াত শ্বুট কৰক গান শ্বুট কৰক বিশেষকৈ অসমীয়া গানৰ বা অসমীয়া মিউজিক ভিডিঅ' এটা সুন্দৰ ইয়াত হ'ব পাৰে গোটেই পৰিৱেশ এইপিনে যদি মই দেখুৱাব খুজিছোঁ কেমেৰামেন দিলীপক এই গোটেই পৰিৱেশটো ইয়াত ৱাটাৰ পানীটো গৈ আছে গৈ পেলাই তলত ভেলুঘাটলৈ গৈছে তাত আকৌ এটা সৰু ৱাটাৰফল আছে আৰু গোটেই পৰিৱেশটো চিত্ৰগ্ৰহণৰ কাৰণে চাৰিওপিনে নিৰ্শগৃশ পৰিৱেশ গছ গছনি এট এটা অদ্ভুত এটা এটা অনুপম এটা স্বৰ্গীয় অনুভূতি থকা এঠাই সকলোকে অনু জনাম চাবলৈ আহক উপভোগ কৰক অসমৰ অনুপম সৌন্দৰ্য দ্য অছ অম আছাম উপভোগ কৰক কাৰ্বি আংলং টুৰিজিম ধন্যবাদ তদে দৰ্শক আমি এতিয়া কান্থিলাংচু জলপ্ৰপাতত আছোঁ এই জলপ্ৰপাতটো দশ মকাৰ ওচৰত অতি সুন্দৰ জলপ্ৰপাত আন্তঃগাঁথনি খুব ভাল ইয়াৰ পৰা আমাৰ কেমেৰামেন ৰিণ্টুৱে আৰু দিলীপে দেখুৱাব গোটেই ৰাস্তাটো খুব ভাল ভালকৈ খোজকাঢ়ি আহিব পাৰি গাড়ী ৰখাই ভালকৈ তিনিশ মিটাৰমান খোজকাঢ়িব লাগে আৰু এটা অপূৰ্ব জলপ্ৰপাত এই জলপ্ৰপাত লগত আমাৰ বহু কথা জড়িত হৈ আছে যিটো অভিনীলৰ যিটো দুৰ্ভাগ্যজনক ঘটনা ইয়াতে হৈছিলে এই ঘটনাটো এই গোটেই গোটেই ঘটনাটোৱে সমগ্ৰ দেশতে জোকাৰণি তুলিছিলে চ' আজিৰ দিনটোত যোগাত্মক দৃষ্টিত আমি অভিনীলৰ প্ৰতি আমাৰ আন্তৰিক সমবেদনা জনাইছোঁ খুব খুব টেলেণ্টেড ল'ৰা আছিলে বিশেষকৈ নীলোৎপল চ' এটা খুব এটা খুব ভাল দুজন অসমীয়া যুৱকৰ মৃত্যু হ'ল এইটো বৰ দুখজনক ঘটা কিন্তু এইটো ক'ব লাগিব এই ঘটনাটোৰ পাছত কাৰ্বি আংলং কাউঞ্চিলে এই গোটেই অঞ্চলটোত যথেষ্ট এৱেৰনেছ কেম্পেইন কৰিছে এৱেৰনেছ কেম্পেইন কৰিছে যে এই ধৰণৰ ডাইনী যিটো সোপা ধৰা কথাখিনি এইটো এটা ভুল কিছুমান অন্ধবিশ্বাসৰ কাৰণে এটা এটা দুৰ্ভাগ্যজনক ঘটনা হ'ল যি ঘটনাটো সমগ্ৰ কাৰ্বি আংলংকে বদনামী কৰিলে চ' এতিয়া এই ধৰণৰ ঘটনা আৰু নহ'ব বুলি আমি আশা কৰোঁ আৰু কাৰ্বি সমাজে এই ক্ষেত্ৰত কাম কৰে এই অঞ্চলটোৰ বিভিন্ন লোক আছে বিশেষকৈ বড়ো জনগোষ্ঠীৰ লোক আছে বা আদিবাসী লোক আছে কিছু সংখ্যক কাৰ্বি লোকো আছে কিন্তু এজ এ হ'ল কাৰ্বি আংলং ছ'চাইটিয়ে এনেধৰণৰ ঘটনা পুৰণাই পুনৰাই নি নহ'ব বুলি আমাক বহু কাৰ্বি সমাজৰ ব্যক্তিয়ে কৈছে আৰু মই ভাবোঁ এতিয়া আমি এটাই আশা কৰোঁ যিসকল দুখী আছে দোষীসকলে শাস্তি পাওক অভিনীলৈ ন্যায় পাওক তাৰ লগতে আমি ক'ব বিচাৰিছোঁ এই জলপ্ৰপাতটো আপোনালোক ইতিমধ্যে মানুহ চাবলৈ আহিবলৈ লৈছে অতি সু অতি সুন্দৰ গুৱাহাটীৰ পৰা তিনি ঘণ্টামান দূৰত এই জলপ্ৰপাতটো নগাঁৱৰ পৰা আহিব পাৰি অতি সুন্দৰ জলপ্ৰপাত এটা নৈসৰ্গিক পৰিৱেশটো অতিশয় সুন্দৰ আৰু ক'ব লাগিব যে কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলত অতি সুন্দৰ এটা আন্তঃগাঁথনি কৰিছে আমি আশা কৰিম সকলোৱে আহক এই জলপ্ৰপাতটো আহি চাওকহি আৰু গোটেই অঞ্চলটো পৰ্যটক হিচাপে আহক চাবলৈ আহক চৈধ্য দৰ্শক আমি কাৰ্বি আংলঙত আছোঁ এতিয়া ডকমকত আছোঁ আমি ইয়াৰ সমাজৰ কেইজনমান অগ্ৰণী ব্যক্তিৰ লগত কথা পাতিব বিচাৰিছোঁ আৰু বিশেষকৈ কাৰ্বি আংলঙত এটা ভাইব্ৰেণ্ট ফিল্ম ইণ্ডাষ্ট্ৰী হৈছে আৰু এই ইণ্ডাষ্ট্ৰীটোৰ বিষয়ে আমি কথা পাতিবলৈ নিমন্ত্ৰণ কৰি আনিছোঁ কাৰ্বি চিনেমা জগতৰ পুৰুধা ব্যক্তি ওৱান অফ দ্য মেইন পাৰ্চন একচুৱেলি সু তেখেতেই গোটেই কাৰ্বি খাওঁ চিনেমা জগতৰ বহুখিনি আগুৱাই লৈ গৈছে ঊনৈছশ নব্বৈ চনত তেখেতে অশ্ব বিপ নামৰ চিনেমাখন কৰিছিলে তাৰ কাৰণে তেখেতে স্বর্ণ কমলও তাত তাদের কাৰণে কারণে চৌধুৰী আৰু আর তাদের ডেবুটেন ডাইক্টরের কাৰণে রজত কমল পাইছিল তার পাছতে বহুখিনি তেখেতে কৰিছে কাৰ্বি তথা অসমীয়া জগতৰ প্ৰতি তেখেতৰ বহু ডাঙৰ অৱদান আছে আৰু এই অঞ্চলটো তেখেতে থাকে আৰু এই অঞ্চলৰ অতি আৰু শ্রদ্ধা এজন ব্যক্তি আছেনে আপুনি ভালে আছে না চিনেমা কি নতুন মই লেটেষ্ট মিৰবিন বুলি এটা কার্বি ফিচাৰ ফিল্ম শেষ কৰিলোঁ হয় এতিয়া শেষ পৰ্যায়ত আছে হয় কিছুমান কাম বাকী আছে তাৰপিছত চিনেমাখন শেষ হ'ব হয় তেনেকৈ নেশ্যনেল ষ্টেণ্ডাৰ্ডত বনাইছোঁ হয় আৰু নেচনেল ফিল্ম কম্পিটিশ্যনত পঠাম আৰু বিভিন্ন ফিল্ম কম্পিটিশ্যনত পঠাম হয় তাত ৰিজাল্ট কি হয় সেইটোতো ক'ব নোৱাৰি আমাৰ লগত কাৰ্বি চিত্ৰ জগতৰ কেইগৰাকী অভিনেত্ৰী আছে বৰ্তমান চিনেমা জগতত কাৰ্বি কেনেকুৱা ধৰণৰ কাৰ্বি কাৰ্বি চিনেমাটো তেনেকুৱা খুব খুব বেছি তেনেকুৱা নহয় এতিয়া যিবিলাক চিনেমা কৰিছে মেইনলি বহুতো প্ৰব্লেম আছে মেইনলি ইয়াত কাৰ্বি চিনেমাখন হ'লেই নহ'ব যিবিলাক আমাৰ ইয়াততো হল নাই আগতে আছিলে বহুত বিভিন্ন জেগাত কিন্তু বিকজ অফ যিকোনো কাৰণতে নহওক অসমৰ অন্য চিটুৱেশ্যনৰ নিচিনা আমাৰ ইয়াতো হৈছে ইয়াৰ হলবিলাক নাই হল দেখাবলৈ নাই অনলাইনে হ'ব সেইকাৰণে এতিয়া যিমানখিনি চিনেমাবিলাক হয় দুই এটা সেইবিলাক আৰু নেটৰ যোগেদি মাধ্যমেদিহে এইবিলাক হয় আৰু মানুহবিলাকে চায় কিন্তু নেটনো আমাৰ গাঁৱৰ লেভেলত মানুহে কোনে চায় খুব হয় খুব কম এৰিয়াত নেটবিলাক এভেইলেবল আৰু এই যে এণ্ড্ৰইড ফোন চবেই

মই এলবাম কৰিছোঁ আৰু ছাৰৰ লগত মুভিটো মই দুইটামান কৰিছোঁ লেখাটো আৰু ৰিচেণ্টলি ছাৰৰ মুভি মিউৰিন কৰিছোঁ তাৰপাছত এলবামতে কৰি আছোঁ কিলে মানে ইয়াতেতো মুভিটো বিচি চল নাই হ'ল নাই ত'

কাৰ্বি আংলৰ যিটো চেনিক বিউটি হয় মেচমেৰাইজিং বিউটি মেচমেৰাইজিং বিউটি ইন দিছ ভাৰ্জিন হিলছ হয় আৰু হিল এৰিয়াত আছে গতিকে চিনেমা কৰিবলৈ ইয়াত বহুত সুবিধা আছে হয় গতিকে অসমৰ সকলো ঠাইৰ সকলো মানুহকে বা সকলো ফিল্ম মেকাৰছকে মই এইটো আহ্বান জনাওঁ যে কাৰ্বি আংলঙত আহি পেলাই শ্বুট কৰিব লাগে হয় এইটো খুব ভাল কথা কৈছে আমি এইটো যিকেইটা ৱাটাৰফলছ ভেলুঘাটেই হওক বা কান্থিলাংচুৱে হওক ৱাটাৰফলছকেইটা যিটো বিউটি মানে উত্তৰ পূবৰ ভিতৰতে আটাইতকৈ সুন্দৰ ৱাটাৰফল এটা কথা মই কওঁ আমি এতিয়া দগমকাত আছোঁ কাৰ্বি আংলঙক লৈ পেলাই যিটো নীল অভি ঘটনাটোক লৈ মানুহৰ মাজত এটা বেয়া পাৰ্চেপশ্যন আছে হৈছে কিন্তু এইটো যদিও এটা ঘটনা এইটো হৈছে এইটো এই এই ঘটনাত সমগ্ৰ কাৰ্বি জাতিক নেদেখুৱাই কাৰণ সকলো সমাজতে ভাল বেয়া মানুহ হয় কিন্তু তথাপিও মানুহৰ মাজত এইটো এই ঘটনাটোৱে খুব বেছি এটা নিগেটিভ ৰিয়েকশ্যন কৰিলে হয়তো কাৰ্বি আংলঙত বহু পিছুৱাই নিলে এই ঘটনাটো এতিয়া আমি গোটেই পৰিস্থিতি সল সলনি হৈছে এতিয়া আইন শৃংখলা ভাল হৈছে আপুনি কি আহ্বান কৰিব অসমৰ ৰাইজৰ অনুষ্ঠানটো চাই আছে আপুনি কি ক'ব নহয় এই যিটো ঘটনাটো হৈ গ'ল নীল অভী হয় আজি চাৰি বছৰমান আগত সেই ঘটনাটো ভেৰি আনফৰচুনেট হয় সেই যিয়েই নহওক সেই সেই ঘটনাই গোটেই কাৰ্বি আংলঙত বিশেষকৈ কাৰ্বি সমাজক নেদেখুৱায় কাৰ্বি গোটেই সেই ঘটনাটো অকল কাৰ্বি সকলো কাৰ্বি জাতিয়ে যে তেনেকুৱা বা কাৰ্বি সমাজ যে তেনেকুৱা সেইটো নহয় তাৰ এটা আনফৰচুনেট ইঞ্চিডেণ্ট হৈ গ'ল হয় কিন্তু বেয়াকৈ ৰিপাৰকেশ্যন হৈছে গোটেই অসমত বা গোটেই ইণ্ডিয়াত বা গোটেই পৃথিৱীত গতিকে এনেকুৱা ধৰণৰ ঘটনা যাতে ভৱিষ্যত যাতে এইটো নহয় সেইটো কাৰণে আমি চবেই মিলি পেলাই কাম কৰিব লাগিব আৰু সেই আমি কেম্পেইন কৰিব লাগিব যে একচুৱেলি ডেট হেভ হে ইনচিডেণ্ট ৱাজ এন আনফৰ্চুনেট হয় এন ইনচিডেণ্ট অনলি আৰু এনেকুৱা যাতে ঘটনা ভৱিষ্যত ইয়াত নহয় হয় তুমি কি ক'বা বাট ইজ মানে মানুহৰ অসমৰ ৰাইজক বা মানুহ প্ৰগ্ৰেমটো চাই থকা মানুহক কাৰ্বি আংলঙত যিটো মানুহে কয় যে পাৰ্চেপশ্যন তুমি কি ক'ব বিচাৰা এই ধৰণৰ ঘটনা এটা

बहुत ही धुनिया आहक विजिट कर well और फेसिलिटीज बहुत आए हेटे कब विचारी मे भी वही बोलना चाहती हूँ कि कार्बिंगलोंग मतलब बहुत अच्छा जगह है आप लोग आइए जो हो गया वो मतलब हो गया अच्छा नहीं हुआ लेकिन आगे से ऐसा नहीं होगा हम लोग मतलब आप लोग को बुला रहे हैं कि आओ देखिए आप लोग भी टूरिस्ट करना मतलब आने से भी कुछ नहीं होगा और <laughs> নিশ্চয় ধন্যবাদ জানাইছো এইখিনতে আমি এটা সমু বিরতি লম আপনাদেরকে চাই থাকব যোগাত্মি শ্যামকানোর সহিত চৈধ্য দৰ্শক আমি এতিয়া কাঠিলাংচুত আছোঁ ইয়াৰ থলুৱা যুৱক যুৱতীৰ লগত আমি কথা পাতি আছোঁ আমাৰ লগত আছে কাৰ্বি আংলং পৰ্যটনৰ কাৰ্বি আলং কাউঞ্চিলৰ তেখেত ৰংহাং চাহ আছে তেখেতসকলে আমাক ইয়াতে আদৰি আনিছে আৰু ইয়াত আমি থলুৱা আমাৰ ইয়াৰ লোকেল ল'ৰা ছোৱালীবোৰৰ লগত কথা পাতিছোঁ খুব ভাল লাগিছে গোটেই পৰিৱেশটো শান্ত আৰু এটা ৱাণ্ডাৰফুল ৱাটাৰফলছ মোৰ লগত আছে তাৰ ইয়াৰ যি মেনেজমেণ্ট কমিটীৰ তেখেত আপোনাৰ নামটো কি হয় মোৰ নাম শ্ৰীযুত বিক্ৰম তৰম আমি ইয়াত টুৰিজিমৰ যিমানখিনি আমি টুৰিষ্টবিলাক আহে আমি তেওঁলোকক আমি যিমান পাৰোঁ ট্ৰেডিচনেলি আমি ৱেলকাম জনাওঁ খাদ্যৰ পৰা আৰম্ভ কৰি যিমানখিনি আমি পাৰোঁ আৰু সেইখিনি আমি কৰিও চেষ্টা কৰি আছোঁ আৰু চৰকাৰে চলা নাই ইন কলবৰেচন উইথ ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু আমাৰ ইয়াত লোকেল এম এছ চি ঋতে সিংহী ডাঙৰীয়া আছে তেখেতৰ নেতৃত্বতে এই কামবিলাক চলি আছে কিন্তু সেই যোৱা যিটো ঘটনা সময়তে ক'ব খুজিছোঁ মানুহৰ মাজত এটা ভাল যিহেতু কাঠিলাংচুতে এই ঘটনাটো ঘটিছিল অতি দুৰ্ভাগ্যজনক নীল অভিক ঘটনাটো এইটো সমগ্ৰ অসমকে সমগ্ৰ বিশ্বতে হৃদয়ে কম পাইছিল তাৰ ফলত যথেষ্ট পাৰ্চেপশ্যনৰ ইছ্যু হৈছে এতিয়া কিন্তু পৰিস্থিতি বহুত সলনি আপুনি কি ক'ব অসমৰ ৰাইজক এই সম্পৰ্কে সেইটো ঘটনাটো বহুত এটা মানে আমাৰ মানে মানুহ জাতিৰ কাৰণে এটা বহুত এটা ডাঙৰ ঘটনা বুলি আমি আমি নিন্দা কৰিছিলোঁ সেইটো সময়ত আমি যিমান পাৰোঁ আমি চেষ্টা কৰিছিলোঁ তথাপিও যিটো ঘটনা হ'বলগীয়া আছিল চাগে আৰু সেইটোতো হৈ গ'ল উপায়টো নাই তথাপিও আমি তাৰ আগতো আমি যিমান পাৰোঁ কাংঠি লাংচটো একত ফ্ৰেণ্ডলি টুৰিজিম যিমান পাৰোঁ আমি এই জেগাডোখৰ আমি গোটেই নৰ্থ ইষ্ট পৰ্বঞ্চলৰ কাৰণে আমাৰ এটা আমি এটা স্ক'প বনাব চেষ্টা কৰিছিলোঁ কিন্তু ঘটনাটো হোৱাৰ পাছত আমি আমি মানে বহুতখিনি আমি পিছুৱাই গ'লোঁ বিছ বছৰ আমি পিছুৱাই গৈছোঁ কাৰণ এইটো ঘটনাৰ পাছত আমাৰ অসমৰ পৰা বি বিভিন্ন ঠাইৰ পৰা মানুহ অহা যোৱা বন কৰিলে নৰ্থ ইষ্টৰ পৰাই বন্ধ কৰিলে বিভিন্ন ঠাইৰ পৰা মাজতে আমেৰিকাৰ পৰাও আহিছিলে এনেকুৱা লাহে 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 কাংঠিলাংছুটো আমি বহুত বিছ বিছ বছৰ আমি পিছুৱাই গ'লোঁ এতিয়া আকৌ লাহে লাহে আমি সেই আগৰ মানে হেৰি চিনেৰিবিলাক আমি আনিব বিচাৰোঁ কি আহ্বান জনাব সেইটোৱে আমি যিমান পাৰোঁ আমি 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 অসমৰ নিজে আমাৰ আমাৰ হিমন্ত ছাৰে কৈ থাকে বাহিৰত গ'লেও যে অসমত এটা পেৰাডাইজ বুলি তেখেতে নিজেই কয় গতিকে সেই বস্তুটো আমি আনিব বিচাৰিছোঁ অসমৰ ৰাইজক আমি আহ্বান জনাব বিচাৰিছোঁ আপোনালোকে আহক আমি আপোনালোকক আমি যিমান পাৰোঁ ট্ৰেডিচনেলি হোমলি এনভাইৰণমেণ্ট আপোনালোকক আমি দিম সেইটোৱে আমি পৰিস্থিতি চেফটি ছেফ্টি আমি মেইন মেইন কথা হ'ল চেফটি সেইকাৰণে আমি কাংঠিলাংছ ডেভেলপমেণ্ট কমিটি হয় আমি যিমান পাৰোঁ ডে নাইট আমি আপোনালোকৰ লগত আছোঁ আৰু এইটো কাৰণে আছোঁ যাতে এই টুৰিজিমটো আৰু আৰু হয় হয় ধন্যবাদ এই ডেভেলপমেণ্ট কমিটি তেখেতে আপুনি ইয়াত ডেভেলপমেণ্ট কমিটি কি হয় মই টুৰিজম হিচাপে চেয়াৰমেনত আছোঁ চেয়াৰমেন হিচাপে তেখেত চেয়াৰমেন আৰু আমাৰ লগত কাৰ্বি আমাৰ যুৱতী কেইগৰাকীমান আছে আৰু তেওঁলোক ইয়াতে জড়িত হৈ আছে এতিয়া কি আহ্বান জনাব এই ঘটনাটোৰ কথা আমি সকলোৱে গম পাওঁ এনেকুৱা ঘটনা ঘটিলে দুৰ্ভাগ্যজনক তাৰপিছত কিন্তু এতিয়া আমি বিচাৰিছোঁ লাহেকৈ মানুহবোৰ আহক আৰু সকলো দায়িত্ব আছে কাৰ্বি সমাজৰো এটা দায়িত্ব আছে মই যিটো কথা ক'ব বিচাৰিছোঁ যে এনেকুৱা ঘটনা যাতে দুনাই নঘটে সকলো সমাজত কাৰ্বি সমাজ বুলি ক'লে বড়ো সকলো আছে এইটো অঞ্চলত বিভিন্ন ব্যক্তি আছে বা ইয়াতে আদিবাসীসকল বাকী অসমীয়া ভাষী আছে সকলো মিলি এনেকুৱা ঘটনা নেক্সট টাইম হ'ব দিব আমি নোৱাৰোঁ তুমি কি আহ্বান জনাবা নামটো কি মোৰ নাম চেৰলিবন বেপী হয় আমি এইটোৱেই আহ্বান জনাব বিচাৰিছোঁ যে যিটো ঘটনাটো ঘটিছিল সেইটো আমি বৰ দুখিত কিন্তু এতিয়া আপোনালোকে একো ভয় কৰিবলগীয়া নাই আহক আপোনালোকে আৰু ইয়াতে এতিয়া বহুত ৰাস্তা পদূলি আমাৰ যিহেতু অঁ ভাল হৈছে আমাৰ ষোল্ল নম্বৰ নমাটি সমষ্টিত আমাৰ লোকেল এম এছ চি ৰিতে সিংহী ছাৰ ডাঙৰীয়া তেখেতে বহুত আমাৰ ৰাস্তা পদূলিও দিলে আৰু এতিয়া আপোনালোকে আহক আৰু আপোনালোকৰ আপোনালোকৰ লগত আমিও আছোঁ ইয়াৰ লগতে মই ক'ব বিচাৰিছোঁ যোৱা কেইদিনমান ঘৰি ধৰি মই কাৰ্বি আংলঙৰ চুকে কোনে ঘূৰিলোঁ বিভিন্ন জলপ্ৰপাত গ'লো ধন্যবাদ জনাইছোঁ আমাৰ ৰংহাং ডাঙৰীয়া তেখেতসকলে মই ধন্যবাদ জনাইছোঁ খুব ভালকৈ লৈ গ'ল মই নিৰলা ফাংচুপি বাইদেউক ধন্যবাদ জনাইছোঁ ইয়াৰ টুৰিজিম ছেক্ৰেটেৰী তেখেত ফৰেষ্টৰ ছেক্ৰেটেৰী অতি ডাইনেমিক এগৰাকী মহিলা ধন্যবাদ জনাইছোঁ তাৰ লগতে লুনচিন তেৰণ তেখেত আমাৰ একজুটিভ মেম্বাৰ টুৰিজিম তেখেতে চাই আৰু তেখেতে মানে আমাক আমন্ত্ৰণ কৰি আনিছিলে যে আহক আপুনি চাই যাওক মই লগ পাইছিলোঁ ৱৰ্ল্ড টুৰিজিম ডে'ত গুৱাহাটীত আৰু খুব ভাল লাগিলে এই গোটেই টুৰিজিমৰ প্ৰসাৰৰ কাৰণে যিটো ইণ্টেনশ্যনটো মই খুব ভাল পাইছোঁ আটাইতকৈ শ্ৰেষ্ঠ শ্ৰেয় দিব লাগিব পিছত তুলিহাম ৰহাং চীফ এক যিটো মেম্বাৰ কাৰ্বি আলং অট'নমাছ কাউঞ্চিল তেখেতৰ নেতৃত্বতে আমি যিবোৰ আৰবৰ আটামটো দেখিলোঁ তেখেতৰ নেতৃত্বতে হৈছে তেখেতে ক'ৰবাত ইউৰোপীয়ত গ'ল গৈ পেলাই চালে চাই পেলাই এই আৰবৰ আটামটো কৰিছে মেডিচিনেল প্লেনছ কৰিছে ৰাস্তা পদূলি ডিফুলৈকে যথেষ্ট ভাল হৈছে কিছুমান ৰাস্তা ঠিক কৰিবলগীয়া আছে কিছুমান জলপ্ৰপাতৰ ৰাস্তা ঠিক কৰিবলগীয়া আছে অনাগত দিনত তেওঁলোকে কৰিব কিন্তু মই এটা দেখিছোঁ ইণ্টেনশ্যনটো দেখিছোঁ যে কাৰ্বি আংলং চীফ মানে চীফৰ নেতৃত্বত এটা ইণ্টেনশ্যন দেখিছোঁ যে গোটেই অঞ্চলটো ডেভেলপমেণ্ট কৰাৰ এটা প্ৰৱণতা দেখিছোঁ আজি মই এটা কথা ক'ব খুজিছোঁ যে ইয়াত ৰাতি মই ঘূৰিছোঁ ৰাতি দহটা এঘাৰটাত গুৰিছোঁ কোনো প্ৰব্লেম নাই ইয়াত কোনো ল এণ্ড অৰ্ডাৰ প্ৰব্লেম নাই প্ৰথম কথা কাৰ্বি আংলঙত মই ডিফু বা বিভিন্ন অঞ্চলত ঘূৰিছোঁ ল এন অৰ্ডাৰ প্ৰব্লেম মই দেখা নাই কাঠিলাংচুল মানুহে ইমান ভয় থাকে মোলৈ বহুতে ফেচবুকত লিখিছে যে তাত আমি যাবলৈ ভয় লাগে কিন্তু মই ইয়াত আহি দেখিছোঁ ইয়াত পৰিস্থিতি সলনি হৈছে মানুহৰ মাজত সজাগতাও হৈছে এই যি সোপা ধৰা টোপা ধৰা কথাবোৰ শেষ হ'ব লাগে এনেকুৱা ধৰণৰ বস্তু একো নাই পৃথিৱীত এতিয়া পৃথিৱীত আছে উন্নতি চাকৰি বাকৰি সেইটোৱে দৰকাৰ আৰু এইটো কৰিবলৈ এওঁলোক আগবাঢ়ি আহিছে ডেকা ডেকা ল'ৰা ছোৱালী আগবাঢ়ি আহিছে আৰু তেওঁলোকৰ লগত কথা পাতি মই খুব ভাল পাইছোঁ মই খুব আশা দেখিছোঁ এখন চিনেমা যেনেকৈ ট্ৰেইলাৰ চালে গম পোৱা যায় কাৰ্বি আলং দুদিনমান দেখি মই ফিল কৰিছোঁ যে কাৰ্বি আংলঙৰ ভৱিষ্যত দিনত পৰ্যটনৰ সাংঘাতিক ভূমিকা হ'ব কৃষিৰ ক্ষেত্ৰত বহুখিনি হ'ব মেডিচিনে এৰামেডিকেল কলেজত বহুখিনি কথা হ'ব সকলো সহযোগ কৰিলে কাৰ্বি লং কাৰ্বি আংলং দুপেত দুপে আগবাঢ়ি যাব আমি এতিয়া ইণ্ডোনেছিয়াত যাব দৰকাৰ নাই থাইলেণ্ডত যাব দৰকাৰ নাই এটা সুন্দৰ পৰিৱেশ আমি অসমৰ কাৰ্বি আং গুৱাহাটীৰ পৰা চাৰে তিনি ঘণ্টা ডিব্ৰুগড়ৰ পৰা চাৰি পাঁচ ঘণ্টা ইজিলি আহিব পৰা যায় এই প্ৰগ্ৰেমটো অসমৰ বা ভাৰতৰ বিভিন্ন প্ৰান্তত যিসকলে চাই আছে মই আহ্বান জনাম আহক কাৰ্বি আংলঙত আহক নৈ ক'ভিডৰ পাছত আপোনাক এটা নৈসৰ্গিক পৰিৱেশ লাগে জংঘল লাগে জলপ্ৰপাত লাগে ইয়াত সকলোখিনি পাব আটাইতকৈ দৰকাৰী খাদ্য পাব যিটো বহুত আকৰ্ষণীয় খাদ্য সম্ভাৰ বস্ত্ৰ সম্ভাৰ আৰু কাৰ্বি আৰু যিটো নৃত্য সংস্কৃতি গোটেইখিনি কাৰ্বি সভ্যতা এটা অনুপম সভ্যতা আহক আপোনালোক কাৰ্বি আংলং আহক আৰু উপভোগ কৰক এটা এখন অনুপম কাৰ্বি আংলম অনুষ্ঠানটো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাই অনুষ্ঠানটো সামৰণি মাৰিছোঁ ধন্যবাদ